7 সেপ্টেম্বৰ দিনটোৰ 8টা গুৰুত্বপূৰ্ণ খবৰ নাজানিলে পৰিব ভয়ংকৰ বিপদত আমাৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ আধাৰ কাৰ্ডক লৈ আহিছে এক জৰুৰী খবৰ প্ৰতিগৰাকী আধাৰ কাৰ্ডৰ গৰাকীলৈ বিশেষ ৰেহাই বিনামূলীয়াকৈ কৰিব পাৰিব আধাৰ কাৰ্ড আপডেট অহা 14 সেপ্টেম্বৰলৈকে বিনামূলীয়া আপডেট কৰিব পাৰিব আপোনাৰ নিজৰ আধাৰ কাৰ্ডখন নাম ঠিকনাত ভুল থাকিলে বিনামূলীয়াকৈ কৰিব পাৰিব শুধৰণি অনলাইনত আধাৰ আপডেট কৰাৰ বাবে আদায় দিব নালাগে এতিয়াৰ পৰা মাচুল 14 সেপ্টেম্বৰৰ পাছত লাভ নকৰিব এই বিনামূলীয়া সেৱা সময় উকলি যোৱাৰ পাছতে আপুনি ভৰিব লাগিব ধন UIDAI জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা এই মুহূৰ্তত জনাইছো আমাৰ দ্বিতীয় নম্বৰ খবৰটোলে আমাৰ দ্বিতীয় নম্বৰ খবৰতে আছে ডাঙৰ খবৰ বিদ্যুতৰ লোকাবাকত অতিষ্ঠ হৈছে সাধাৰণ জনতা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে এবাৰ প্ৰতিবাদ উৎকট গৰমৰ মাজতে প্ৰতিবাদত বহিছে ডিব্ৰুগড় গোহাইগাঁৱৰ ৰাইজ ডিব্ৰুগড় ৰাজ্যৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ শক্তিমন্ত্ৰী নন্দিতা গাঁৱৰ প্ৰতিমূৰ্তি দাহ কৰি সাব্যস্ত কৰিছে প্ৰতিবাদ গোহাইগাঁৱত কাছাৰী গাঁৱৰ অৰ্ধশতাধিক ৰাইজে ওলাই সেই ৰাজপথলৈ বৰ্ধিত বিদ্যুতৰ বিল লোডশ্বেডিঙৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ বিভিন্ন শ্লোগানেৰে বকুজাৰে ৰাজ্যৰ বিদ্যুৎ বিভাগৰ বিৰুদ্ধে নিয়মীয়া বিদ্যুৎ যোগানৰ দাবীত চাবুৱাতো এবাৰ প্ৰতিবাদ আৰম্ভ বিদ্যুতৰ উপসংমণ্ডল কাৰ্য গেৰা চাবুৱা ছাত্ৰ অন্তৰ এই মুহূৰ্তত জনাইছো আমাৰ তৃতীয় নম্বৰ খবৰটোলে আমাৰ তৃতীয় নম্বৰ খবৰতে আছে ডাঙৰ খবৰ এটা ভাল খবৰ প্ৰচণ্ড গৰমৰ পৰা ৰাজ্যবাসীয়ে পাব সকাহ মহানগৰীৰ লগতে সমগ্ৰ ৰাজ্যতে পুনৰে বৰষুণৰ সম্ভাৱনা আজি বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী আগন্তুক 4 দিনত ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ আগন্তুক 24 ঘণ্টাত 2 ঠাইত বজ্ৰপাতৰ হোৱাৰ সম্ভাৱনা আছে কেইবাখনো জিলাত জাৰি কৰা হৈছে য়েলো এলাৰ্ট কোন জিলাত বৰষুণ হ'ব সবিশেষ জানি লওক ধুবুৰী দক্ষিণ হালমাৰা মানকাছাৰ গোৱালপাৰা কামৰূপ মেট্ৰৰ লগতে ডিমা হাছাও কাছাৰ দৰং কৰিমগঞ্জ পূব কাৰ্বি আংলং লখিমপুৰৰ লগতে যোৰহাট নগাঁও চৰাইদেউ ধেমাজি শিৱসাগৰৰ লগতে লখিমপুৰ ডিব্ৰুগড় গোলাঘাটত বৰষুণ হোৱাৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এবাৰ সতৰ্কবাণী